ভাৰতবৰ্ষত প্ৰচলিত প্ৰথমখন ইংৰাজী বাতৰিকাকত কি আছিল? এ বোম্বাই হেৰাল্ড, বি বেংগল গেজেট, চি ইণ্ডিয়ান গেজেট, ডি অৰুণোদয়। শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি, বেংগল গেজেট। নেক্সট, বংগ বিভাজন কোন চনত হৈছিল? অপশ্যন এ 1900, অপশ্যন বি 1905, অপশ্যন চি 1910, অপশ্যন ডি 1911। শুদ্ধ উত্তৰ অপশ্যন বি 1905, লৰ্ড কাৰ্জনৰ দিনত বংগ বিভাজন হৈছিল। নেক্সট কুৱেশ্যন, পাল বংশৰ প্ৰতিষ্ঠাতা কোন আছিল? অপশ্যন এ ধৰ্মপাল, অপশ্যন বি ৰজা গোপাল, অপশ্যন চি মদন পাল, অপশ্যন ডি দেৱপাল। শুদ্ধ উত্তৰ অপশ্যন বি ৰজা গোপাল। এইটো অসমৰ ক্ষেত্ৰত পাল বংশ সুধিলে ব্ৰহ্মপাল হ'ল হয়। জালিৱান বালাবাগৰ ঘটনাৰ সংঘটিত কেতিয়া হৈছিল? 1919 চনৰ 13 মে'ৰ দিনা, 1919 এপ্ৰিলৰ 13 মে'ৰ দিনা, 1919 চনৰ 13 মাৰ্চৰ দিনা, নে 1919 চনৰ 13 জুনৰ দিনা? শুদ্ধ উত্তৰ 1919 চনৰ 13 এপ্ৰিলৰ দিনা পাঞ্জাৱৰ অমৃতসৰত। ৰামচৰিত মানসখন কোনে লিখিছিল? অপশ্যন এ নৱদ্বীপ, অপশ্যন বি তুলসী দাস, অপশ্যন চি চৈতন্য, অপশ্যন ডি সুৰদাস। শুদ্ধ উত্তৰ অপশ্যন বি তুলসী দাস। ভাৰতীয় জাতীয় কংগ্ৰেছৰ স্থাপন কেতিয়া হৈছিল? অপশ্যন এ 1885 চন, অপশ্যন বি 1896 চন, অপশ্যন চি 1886 চন, অপশ্যন ডি 1876 চন। শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ 1885 চন। জনকল্যাণ আৰু সামাজিক কামৰ বাবে ৰামকৃষ্ণ মিছন প্ৰতিষ্ঠা কৰোঁতাজন কোন? অপশ্যন এ ৰামকৃষ্ণ পৰমহংস, অপশ্যন বি স্বামী বিবেকানন্দ, অপশ্যন চি পণ্ডিত বিদ্যাসাগৰ, অপশ্যন ডি স্বামী ভৱানন্দ। শুদ্ধ উত্তৰ অপশ্যন বি স্বামী বিবেকানন্দ। 1917 চনত গান্ধীজীয়ে সত্যাগ্ৰহ আৰম্ভ কৰা ঠাইখন হ'ল? অপশ্যন এ দাণ্ডী, অপশ্যন বি চম্পাৰণ, অপশ্যন চি সবৰমতী, অপশ্যন ডি মুম্বাই। শুদ্ধ উত্তৰ অপশ্যন বি চম্পাৰণ। মোৰ সত্য অন্বেষণৰ কাহিনীৰ লেখক কোন? অপশ্যন এ জৱাহৰলাল নেহৰু, অপশ্যন বি চি আৰ দাস, অপশ্যন চি মহাত্মা গান্ধী, অপশ্যন ডি লালা ৰাজপত ৰায়। শুদ্ধ উত্তৰ অপশ্যন চি মহাত্মা গান্ধী। ভাৰত ত্যাগ আন্দোলনৰ আৰম্ভ হৈছিল? অপশ্যন এ 1942 চনৰ 15 আগষ্টত দিল্লীত, অপশ্যন বি 1942 চনৰ 8 আগষ্টত বোম্বেত, অপশ্যন চি 1942 চনৰ 7 জুলাইত লাহোৰত, আৰু অপশ্যন ডি 1942 চনৰ 7 আগষ্টত ৱাৰ্ধাত। শুদ্ধ উত্তৰ অপশ্যন বি 1942 চনৰ 8 আগষ্টত বোম্বেত। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টোত লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। কম্পিটিটিভ এক্সামত সহায় হোৱাতকৈ এনেকুৱা ধৰণৰ ছিৰিজ মই আগলৈ আগবঢ়াই থাকিম।